দৰঙৰ বেছিমাৰী আইডিয়েল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অভিভাৱক দিৱস উলহ-মালহেৰে উদযাপন। মুখ্য অতিথি হিচাপে উপস্থিত থাকে জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া। অভিভাৱক দিৱসৰ লগত সংগতি ৰাখি ইংৰাজী মাধ্যমৰ কিজি নামৰ শিক্ষা অনুষ্ঠানৰ শুভ উদ্বোধন কৰা হয়। দৰং জিলাৰ দলগাঁও সমষ্টিৰ উল্লেখযোগ্য উন্নত মানদণ্ড ব্যক্তিগত খণ্ডৰ শিক্ষা অনুষ্ঠান বেছিমাৰী আইডিয়েল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত অভিভাৱক দিৱসৰ মহা আয়োজন। আইডিয়েল ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ অধ্যক্ষ শফিকুর রহমানের প্রচেষ্টাত প্রাণ পাই উঠিছে কণ কণ লড়া ছোৱালীৰ বাবে অত্যাধুনিক ইংরাজী মাধ্যমৰ শিক্ষা অনুষ্ঠান কিজি। আজি অভিভাৱক দিৱসৰ লগত সংগতি ৰাখি উক্ত শিক্ষা অনুষ্ঠানটি শুভ উদ্বোধন করে জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়া। অভিভাৱক দিৱস উপলক্ষে সহস্রাধিক পিতৃ মাতৃয়ে অংশগ্রহণ করা পরিলক্ষিত হয়। অনুষ্ঠানের মাজতেই বিভিন্ন নৃত্যরে আকর্ষিত করে ছাত্র ছাত্রীসকলে। ইফালে অভিভাৱক দিৱসত মুখ্য অতিথি হিচাপে উপস্থিত থাকি জ্যেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াই ছাত্র ছাত্রী আর অভিভাৱকর উদ্দেশ্যে গুরুত্বপূর্ণ ভাষণ আগবঢ়ায়। লগতে অভিভাৱক দিৱস অনুষ্ঠানত উপস্থিত থাকে আমচুর উপদেষ্টা আইনুদ্দিন আহমেদ, বেছিমাৰী জিলা পরিষদর সদস্য রফিকুল ইসলামর উপরও বিশিষ্ট গণ্যমান্য ব্যক্তিসকল উপস্থিত থাকে। ইফালে বিদ্যালয়ের অধ্যক্ষ শফিকুল ইসলামে নতুনকৈ আরম্ভ করা শিক্ষা অনুষ্ঠানখনৰ বিষয়ে বিতংকৈ সংবাদ মাধ্যমক জনায়। ব্যুরো রিপোর্ট, আধুনিক খবর। ইউরো কিডস বা কিডজি প্রথম অবস্থাত গুৱাহাটীত আহিছিল আৰু গুৱাহাটীৰ পৰা লাহে লাহে অসমৰ বিভিন্ন নগৰ চহৰলৈ সম্প্ৰসাৰিত হৈছিল আৰু এতিয়া বেছিমাৰীৰ দৰে অঞ্চলতো কিডজিৰ শাখা খুলিছে। এইটো কিডজিৰ কাৰণে এটা খুব মানে আনন্দৰ খবৰ আৰু ইয়াৰ ৰাইজৰ যিটো উৎসাহ, যিটো সঁহাৰি মই নিজে দেখিছোঁ অভিভূত। ইয়াৰ অভিভাৱকসকল কিমান সজাগ আৰু সচেতন ইয়াৰ পৰিৱেশটো দেখি গম পোৱা যায়। আৰু ইয়াত যি এই ইংলিছ আইডল ইংলিছ একাডেমীৰ উদ্যোগত ইয়াত যি কিডজিৰ শাখাটো আজি আনুষ্ঠানিকভাৱে আমি উন্মোচন কৰিছোঁ, মই আশা কৰিছোঁ ইয়াৰ মানুহৰ আস্থা আৰু বিশ্বাস অটুট ৰাখিব পৰাকৈ এই কিডজিৰ পৰিচালনা সমিতিয়ে সকলোখিনি আগুৱাই নিব আৰু কণ কণ শিশুসকলৰ শাৰীৰিক, মানসিক, বৌদ্ধিক যিটো প্ৰাথমিক কাঠামো প্ৰথম অৱস্থাত তেওঁলোকে সঠিকভাৱে তৈয়াৰ কৰাত সহযোগিতা আগবঢ়াব আৰু এই ক্ষেত্ৰত সফল হ'ব। এটা নাম্বাৰ ওৱান এছিয়াচ প্ৰি স্কুল, চ' মোৰ বহুত দিন আগৰ পৰাই মানে কিডজি নিচিনা এখন প্ৰি স্কুল মই খুলিম বুলি আশা ৰাখিছিলোঁ আৰু যি আশাটো আজি হয়তো আমি নিতুমণি ছাৰ ডাঙৰীয়াৰ উপস্থিতিত আমি মানে উদ্বোধন কৰিলোঁ। আৰু এই কিডজিয়ে আমাৰ গোটেই অঞ্চলবাসীৰ ল'ৰা ছোৱালীৰ কাৰণে আমাৰ যিটো নেক্সট জেনেৰেশ্যন তাক এটা ভাল গাইড কৰিব আৰু তাৰ আশাৰে তাৰ মানে সপোন বান্ধি লৈ কিডজিটো আমি উদ্বোধন কৰিছোঁ। মই কিডজিত 30% ডিছকাউণ্ট কৰিছোঁ, 30% এডমিশ্যন ফিজ ডিছকাউণ্ট পাব, 30% মান্থলি ফিজতো ডিছকাউণ্ট পাব, যিটো আমাৰ অলৰেডি কোম্পানীয়ে যিটো আমাক হেৰি দিছে তাৰ পৰা আমি ডিছকাউণ্ট দিছোঁ মোৰ ফালৰ পৰা। এটা ছেকশ্যনত 20 ছিট, এটা ক্লাছত 20 ছিট কেপাচিটি, হয়তো আমি ছেকশ্যন দুটা খুলিম।